পালে কিতেবা পিতিম তাক এটো কাটি দিলে হল ও হে WhatsApp লবলে লিজ WhatsApp কৰি দেন ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বিজেকে ব্লগস সো লাস্ট ভিডিওটো আছিল মুন্ডা সিং দিন ভিডিওটো আপোনালোকে নিশ্চয়কে ভাল পালে তো চাই গিনি আমি কৈছিলো আমাৰ লক্ষীদা ঘৰত আৰু লক্ষীদা আমাৰ লগত ইন্টাৰভিউ দিলে বিৰাট ভাল লাগিল আৰু মজা গৈ এতিয়া আমি বিকাশদা ঘৰত আছো আৰু আজি হৈছে কাৰ্বি ফেষ্টিভেল আছে সোনাপুৰত আমি এতিয়া তালৈকে গৈ আছিলোঁ বিকাশদা ৰূপম মই আমি আৰু কেইটামান যাব লগ সিহঁতকো লগ ধৰিম জয়নগৰ ঢুকি আছে তো ইয়াৰ পৰা ফাৰ্ষ্টতে ওলাওঁ তাৰপিছত বাকী আপোনালোকে আজি কাৰ্বি ফেষ্টিভেল দেখা পাব মোৰ ব্লগত এই ভাই কিমান লেট কৰে অ' ভাই এতিয়াতো লেটে কৰি আছে মানুহ মুখখন বলে কলা হৈছে না ভাইরাস কৰে না ভাইরাস কারণ হেৰি আপোনাৰ স্টেটাস দিব লাগিব তো আজি এখানে পুৰা পিটিশন হৈ আছে আৰু আমি যাব লাগিব জয়নগৰ জয়নগৰ দেখি আছে গুটে এটা পাটনা আৰু যাই বলে লগ হম লগ হৈ কেনে আমি উলাম ওকে আমি এটা জয়নগৰ আইবিছো আমাৰ লগত চাৰিটা পাটনা এক্সট্ৰা আছে এইফালে কংকন হৈ এ হলি ব্লগত আমি ধামাকা কৰিছিলোঁ ফেন্সি বজাৰ কৰি কিনে এণ্ট্ৰ কৰা আছে আৰু ইপিনে এটা এই দুটা ৰূপম এ ৰূপম আজি কি ডিবকট বেওনা বেওনা ওকে জয়নগৰ চাৰিলে আহিবলে এটা নবীন আছে ৰূপম আছে কংকন বৰ্তমান আছো সোণাপুৰত আৰু এতিয়া লোকেশ্যনটোৰ কাৰণে মানে আমি ৰৈছোঁ পিয়াজৰ লোকেশ্যনটো সুধিব আৰু তাৰ পৰা ল'ব লাগিব লাইট কেনেকুৱা ৰূপ চব নতুন নতুন চশমা পিন্ধি আছে ওকে এতিয়া বৰ্তমান আহি পাইছোঁ কাৰ্বি ফেষ্টিভেল আৰু ফেষ্টিভেল আজি বিকাশে বনাই আছে তো আপোনাৰ গোটেইখিনি কাৰ্বি ব্লগ আৰু অলপ পিছত আপোনাৰ হেৰি ষ্টাৰ্ট হ'ব কি বুলি কয় ফাংচন ষ্টাৰ্ট হ'ব এটা তাকে দেখাই থাকিম আৰু কিবাকিবি দোকান দিছে এতিয়া কেছটো কি হ'ল মই বাইকখন থৈ গৈছিলোঁ চাৰিবাৰ নিব পাহৰিলোঁ বাইকখনৰ পৰা আছে চাবি ওকে চাৰিবাৰ আছে চাৰিবাৰ কিন্তু ভাবিছোঁ শ্বটটো মাৰি দিব নেকি যিয়ে নহওক বস্তুখিনি ছেফ হয় গোটেইখিনি এৰিয়া ছেফ হয় আমাক বেয়া এণ্ট্ৰি দিছে কাৰণ সেইপিনে আপোনাৰ বাইক আৰু কাৰৰ কাৰণে পাৰ্কিং বেলেগ আছিল আমাক আৰু ওৱান যিহেতু বিকাশ দাক ইনভাইট কৰি আছোঁ আমিও ভিতৰতে আহিব দিলে আমাক চ' এতিয়া কি কি আছে এটা তাকে আপোনালোকক মই দেখাই আছোঁ অ'কে সেইটো আছিল চাংঘৰ আৰু এইটো হৈছে বিচাৰলয় আৰু এইটো হৈছে দেওহাল দেওহাল আমাৰ ঘৰৰ পিছফালে দেওহাল মন্দিৰ এটা আছে এইটো দেওহাল আৰু এইটো হৈছে বৰঘৰ ৰূপমে এতিয়া মোক এটা মজা আছে শ্ল'মো দি দিছে যোনটো আপোনালোকে টিকটকত দেখা হ'ব ভাস্কৰ কলিতা ৱাইটি বুলি মাৰিলে মোৰ টিকটকত লিংকটো আছে ভিডিঅ'জ বেছি নাই কিন্তু চাৰিটা পাঁচটামান আছে আৰু অ'কে বৰ্তমান আছোঁ মেলাত আৰু এইখন গোটেইখিনি মেলা সেইটো আছে এক্সিবিশ্যন আৰু এইখিনি চব পিনে গোটেইখিনি মেলা আছে দোকান আছে কিবাকিবি ধেৰ দোকান দিছে কাপোৰৰ দোকান আছে বাচন চাচন মানে আপোনাৰ মেলা টাইপ আৰু যি যি মেলাত যোনখিনি ইনক্লুড থাকে বৰ্তমান আহিছোঁ খাদ্য পিনে দাদা মাৰ্কেট কেনেকুৱা চলছে ভাল চলছে জিলাপি বনাই আছে দাদা জিলাপি বনাই আছে এতিয়া মেইন মঞ্চৰ পিনে গৈ আছোঁ আৰু আপোনালোকে কিবা পিকচাৰ কোৱালিটিত ধৰিব পাৰিছেনে ক'ব নোৱাৰোঁ কিন্তু মই বৰ্তমান ডি এছ আৰ ডি ব্লগ কৰিছোঁ কাৰণ গোপ্ৰটো বিকাশে লৈ লৈছে এতিয়া মঞ্চৰ পিনে গৈ আছোঁ অলপমান তাতে নৃত্য চলি আছে ডান্স তো সেইখিনি আপোনালোকে মই দেখাবলৈ চেষ্টা কৰিম পাব্লিক ৰিয়েকশ্যন লওঁ নেকি পাব্লিক ৰিয়েকশ্যন ফেঞ্চিত বেছি ভাল হয় ইয়াতো ভাল হ'ব কিন্তু আমাৰ ফেঞ্চি বজাৰ বেষ্ট পাব্লিক ৰিয়েকশ্যন ল'বৰ কাৰণে মানুহ ঘূৰি ঘূৰিছে ইয়াতো চাব আৰু মোৰ আগত চলি আছে ডান্স দেখাই আছোঁ ডান্স
Because of the stage, I'm going to go to the stage.